हेलो एवरीवन, অইলৰ যিটো ভেকেন্সি ওলাইছে সেইটোত ৱেল্ডাৰৰ কাৰণে টোটেল তিনিটা পোষ্ট বুলি দিয়া হ'ল। এতিয়া বহুত কেণ্ডিডেটৰ কুৱেশ্যন আছিল যে কাট অফ কিমান হ'ব। একচুৱেলি কাট অফটোতো এক্সামৰ আগত ডিচাইড কৰিব নোৱাৰি, কিন্তু তথাপি এটা থুলমূলকৈ আইডিয়া এটা ল'ব পাৰে যে কাট অফ কাৰ ওপৰত ডিপেণ্ড কৰে। টোটেল নম্বৰ অফ পোষ্ট টোটেল কেইটা খালী আছে তাৰ ওপৰত কাট অফ ডিপেণ্ড কৰিব। যিহেতু এইবাৰ অকল তিনিটা পোষ্টে আছে, চ' সেই হিচাপে কাট অফ খুবেই হাই যাব। আপোনালোকে এনে আইডিয়া এটা লগাব পাৰে যে 85 ক্ৰছ বা 90 ওচৰা ওচৰি যাব পাৰে। চ' সেইটো কাৰণে মেণ্টেলি প্ৰিপেয়াৰ হৈ থাকক আৰু প্ৰিপেৰেশ্যন সেই হিচাপে ৰাখিব। অকণমান ষ্ট্ৰং প্ৰিপেৰেশ্যন থাকিলে বেছি ভাল। যদি আপোনালোকে দেখিছে যে অকল তিনিটা পোষ্টৰ কাৰণে 90 ক্ৰছ হোৱা চান্স যদি থাকে, তেতিয়াহ'লে বাকী যিকেইটা ছেকশ্যন আছে, যেনে আপোনালোকৰ ফিটাৰ হওক বা অইল PCM হওক, মানে PCM ছেকশ্যন হওক বা ডিগ্ৰী হওক, সেই হিচাপে বাকীখিনিও আইডিয়া এটা লগাব পাৰে। চ' এই ভিডিঅ'টোত অকল এইখিনি কথাই পাতিলোঁ। আৰু যদি আপোনালোকে আৰু কিবা ডিটেইলছ জানিব খোজে, তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত জনাব। আৰু কোৰ্চ মেটেৰিয়েলৰ কাৰণে ডেছক্ৰিপশ্যনত লিংক দি থৈছোঁ, সেইখিনিও চাব। আৰু কিবা ধৰণৰ কুৱেশ্যন যদি থাকে, তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত জনাব। নো ডাউট এটা কমন কুৱেশ্যন মাইণ্ডত ঘূৰি আছে, সেইটো হ'ল এক্সাম কেতিয়া হ'ব। চ' সেইটো ৰিগাৰ্ডিং অলৰেডি ভিডিঅ' বনাই থোৱা আছে, এবাৰ চাব পাৰিব চেনেলত গৈ। থেংক ইউ ভেৰি মাছ গাইজ। আকৌ লগ পাম নেক্সট ভিডিঅ'ত, কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব।